কিন্তু হুমুনিয়া নগ’ল কৃষকৰ পুখুৰীটো বা কঠিয়াতলি সকলো এতিয়া মৰুভূমি। এই পথাৰখনৰ পৰাই গোটাইছিল বছৰটোৰ ভাত। বিচ্ছিন্ন মথাউৰি মেৰামতি কৰাৰ পিছত লখিমপুৰত বানাকান্ত বানৰ পৰা ৰক্ষা পৰিল সঁচা, কিন্তু মচিব নোৱাৰিলে কৃষকৰ চকুপানী। শিঙৰ নদীৰ বিচ্ছিন্ন মথাউৰি পুনৰ মেৰামতি কৰি ৰাইজক বানপানীৰ পৰা সকাহ দিলে, কিন্তু বানপানীৰ পিছত এনেদৰেই শ শ বিঘা মাটি বালিময় হৈ পৰিল। এই মাটিখিনিৰ ওপৰতে ভৰসা কৰি কৃষকসকলে তেওঁলোকৰ বছৰেকীয়া ভাতকেইটা মোকলাই আছিল, কিন্তু এই আজি সেই মাটিডৰা, সেই পুখুৰীটো আজি বালিচৰ পৰিণত হৈছে। শিঙৰা নদীৰ বানে যোৱা 14 জুনত দলহাট শলমৰীয়াত মথাউৰি বিচ্ছিন্ন কৰি প্লাৱিত কৰিছিল 10খনৰো অধিক গাঁও, প্লাৱিত কৰিছিল শ শ বিঘা কৃষি ক্ষেত্ৰ, শ শ পুখুৰী। হাল মাৰিছোঁ, মাটি ৰুবলৈ মানে চব ক্লিয়াৰ কৰিছোঁ, কঠীয়া চঠিয়া চব পাৰিছোঁ, ডাঙৰ হৈ গ'ল। এতিয়া মানে ফটককৈ নদী আহি পিনে একদম পূৰা বালি পেলাই দিলে, চব উঠাই লৈ গ'ল। আৰু এইফালে পানী আহি পিনে পুখুৰী এটা পুতিলে, এইফালে ঘৰ ভাঙিলে, গৰু এটা আছিলে এইটো আধা মৰা কৰি দিলে, আৰু হাঁহ কুকুৰা চব ৰুব পৰা হ'ব। এইটো আৰু এইটো মাটিটো বৰ্তমান এনেকুৱা হৈছে, বালি পৰি পৰি একদম মানে হিলো আহি গ'ল। এইটো আৰু ধানটো নহয়, মানে এইটো 5-6 বছৰ এনেকুৱা থাকিব আৰু। তৎপরতাৰে লখিমপুৰ জিলা প্ৰশাসনে বিচ্ছিন্ন মথাউৰি মেৰামতি কৰি বানৰ পৰা ৰক্ষা কৰিলে সঁচা, কিন্তু বছৰটোৰ ভাতমুঠিৰ একমাত্ৰ ভৰসা খালি তলিডৰা পুখুৰীটো বালিয়ে পুতি মৰুভূমিত পৰিণত কৰিলে। নাই, মাটি নাই, যিকেইটা আছিলে সব বালি একদম শেষ হৈ গ'ল। কঠীয়া আছিলে বহুত, কঠীয়াটো গ'ল। মোৰ হাঁহ আছিলে কেইটামান, হাঁহ চবকেইটা গ'ল। 12 বিঘা আছিলে, অঁ চব বালু পেলালে। কিশোৰ ঠাকুৰ, জালালুদ্দিন, আব্দুলহতৰ দৰে বহু পৰিয়ালে অনাগত দিনৰ কথা ভাবি এতিয়া মাথো হুমুনিয়াহ কাঢ়ে। এতিয়া কি কৰি খাম? এতিয়া এতিয়া মানে কাম কাম কৰিব খাব লাগিব আৰু, কি কৰিম? উপায় নাই, খেতি চব পুতি পেলালে, চব পুতি পেলালে, কোনো নাই। ইয়াতে এইবাৰ চব চব যিমান আছিলে চব পুতি পেলালে। বানৰ সময়ত জিলা প্ৰশাসনে যোগান ধৰা বান সাহায্যৰে ভোক নিবাৰণ কৰিছিল, কিন্তু বছৰটোৰ পিছৰ সময়ত কেনেকৈ নিজৰ লগতে এমা ডিমা কেইটাৰ মুখত ভোকৰ ভাতমুঠি গুজিব, সেয়াহে উত্তৰ নথকা প্ৰশ্ন। মই যি স্থানত ৰৈ আছোঁ, এই স্থানত এটা পুখুৰী আছিল আৰু সৌ নীলগত আছিল এখন ধুনীয়া শস্য পথাৰ, কিন্তু আজিৰ দিনটোত দেখিবলৈ পোৱা যায় চৌপাশে মাথো বালিচৰ। শিঙৰা নদীৰ বানপানীয়ে ইতিমধ্যে পুতি পেলালে পুখুৰীটো, বালি পেলাই দিলে সেই শস্য পথাৰডৰাত, আৰু লগে লগে কৃষকসকলৰ যি হুমুনিয়াৰ কাল বৃদ্ধি পাই গ'ল। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।